করুণা মহিলা করুণা হরিও কৃপা যেন উচিত সখী হোৱা পদূলিত গুৰু বাপু যোৱা তেখেতক আগবঢ়াই আনাগৈ ৰবা ৰবা অ' গুৰুবা সোনকালে আহক আকৌ আপোনাৰ বাবে আমাৰ সখী বাট চাই আছে নহয় আহক করুণা মহিরাম করুণাময় করিও কৃপা যেন উচিত হে রাম রাম তুমি হে রাম কৃপা রক্ষারণিধি তোমার কৃপা বিনে নাহিতে বাসুদেৱ জয় কৃষ্ণ গোসাঁই জয় কৃষ্ণ গোসাঁই আহক আহক গুৰুবা আমাৰ প্ৰণিপাত কৰিব গ্ৰহণ দেখি হ'ব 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 অ' আইদেউ উঠাচোন উঠা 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 উঠাচোন অ' আইদেউ মই এনেই তোমাৰ ওচৰত নথৈ সন্তোষ দেই মোৰ প্ৰভু ভগৱন্তই তোমাৰ মনৰ অভীষ্টখিনি পূৰণ কৰিব পিছে এটা কথা নহয় আইদেউ এই যোৱাকালি আমাৰ ভেলেঙি মানে এই মদন গৈ মোৰ ঘৰ ওলালেগৈ বোলে গুৰুবান আপোনাক বোলে গুৰু দায়িত্ব ভাগিত মাতি পঠাইছে আইদেউৱে অ' আইদেউ এই বৃদ্ধ ব্ৰাহ্মণকনো কিয় মাতি পঠালা এই বৃদ্ধ ব্ৰাহ্মণেনো এনে কি কাম সিদ্ধি কৰিব পাৰিম আইদেউ গুৰুবা অঁ কোনোমতেহে মোৰ দেশত চিৰটো সোমাই আছে অঁ ভাবিছিলো কৃষ্ণ গোসাঁই স্বামী ৰূপে লভিব পাৰিম বাসুদেৱ ভাবিছিলো অঁ মোৰ ভৱিষ্যত সোণৰ সংসাৰত হীৰা মুকুতাৰ ফুল ফুলিব আইদেউ অ' আইদেউ নেকানিবাচোন নেকানিবা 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 এই কথা এষাৰ আছে হয় মনত কেলৈ কথা এষাৰ আছেনে নাই বোলে আলোচনা কথা নহয় গীতি সেই বাটত আছে কণা বিধি সকলো আঘাত কোঠাৰ ঘাট মাৰিলেই মোৰ পাপী ভাতৃ ৰূপময় ৰূপ হয় বাসুদেৱ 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 মুখে উলিয়াই দিবলৈ অঁ। বৰ বেখেৰে মন্দমতী শিশু বালক মাতি পঠাইছে সেই পাপীটোৰ নাম শুনিলে মোৰ দেহৰ পৰা যিহেতু ওলাই যাব খোজে কৃষ্ণ গোসাঁই কৃষ্ণ গোসাঁই কৃষ্ণ অ গুৰুবাপ তুমি দ্বাৰকালৈ গৈ কোনোমতে এই অভাগীৰ জীৱন ৰক্ষা কৰা গুৰুবাপ মই তোমাৰ চৰণতেই ধৰিছো আইদেউ মই নে মদন মই দ্বাৰকালৈ নাই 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 অ' আইদেউ মই তোমাৰ সকলো দুখ যান্ত্ৰণা বুজি পাইছোঁ কিন্তু মোৰ নিচিনা সামান্য ব্ৰাহ্মণ এজনৰ এনে কি শকতি আছে মই দ্বাৰকালৈ গৈ নাই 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 অ' মদন নহয় এইভাৰ দায়িত্ব মোৰ ওপৰত পৰা মানে এই সামান্য নিগনিত একেবাৰে গৰুৰ দৰে উৰাও মাৰিবলৈ কোৱাৰ নিচিনা নহয় কথাটো কৈছোঁ কিন্তু ৰবা নেকানিবা এটা কথা বাৰু মদনে কৈছে যেতিয়া মই বাৰু দ্বাৰকালৈ যাওঁ কিন্তু গৈনো তাত কি কৰিব লাগিব সেই কথাটো বুজাই দিয়া হা সেইবিলাক অঁ এইখন গুৰুবা অঁ এই ভাতৃ লোৱাই ভোজপত্ৰখন ভোজপত্ৰ যদুপতিক কবা মোৰ চকুৰ পানীৰে তেওঁলৈ লিখি পঠাইছো বুলি আৰু কবা গুৰুবাপ কায় মনো বাক্যে শুদ্ধ অন্তৰেৰে মই তেওঁকে স্বামী বৰণ কৰিছো তুমি দ্বাৰকালৈ গৈ মোক কোনোমতে ফেৰা উপকাৰ কৰি দিয়াচোন
নিদিয়া গুৰুবাক হ'ব জয় কৃষ্ণ গোসাঁই জয় কৃষ্ণ গোসাঁই আইদেউ আইদেউ গুৰুবাক কথা এটা কওঁ দেই গুৰুবাক তুমি এই ভোজপত্ৰখনি কথাহে কৈছা নহয় জানো বাসুদেৱ মোৰ মানত এইটো একো কথাই কথা নহয় হয় মদন মোৰ মানত এইটো একো কথা নহয় ন আমাৰ ৰাইজে দ্বাৰকাৰ কৃষ্ণৰ কথাহে কৈছে নহয় জানো সেইফালে চা হয় মদন সেইফালে চা কিবা দেখিছনে ভেলেগি ক'ৰবাত দেখিব সৌফালে চোৱাচোন সৌ ওপৰলৈ চোৱা কিবা ধৰিব পাৰিছানে নাই পৰা নহয় জানো তুমি দ্বাৰকাৰ কৃষ্ণৰ কথাহে কৈছা সৌ আকাশৰ পূৰ্ণ চন্দ্ৰ তৰাটো যদি তুমি মোক আনিবলৈ কোৱা নহয় মই একেবাৰে এনেকৈ থাপ মাৰি আনি তোক নহয় মই আমাৰ আইদেউ হাতত দিব পাৰোঁ দেই মদন ভালে মোৰ নামটো কি বেদনীতি এই বেদনীতিৰ কথা আৰু শিলৰ টকা ৰেখা একেই কথা অৱশ্যে এটা কথা তুমি এই দ্বাৰকালৈ অহা যোৱা সময়খিনি অলপ ধৈৰ্য ধৰিবা দেই মই নহয় দ্বাৰকালৈ তেনেকৈ যাব নোৱাৰো নহয় আইদেউ কেলে গৃহস্থী নহয় জানো মোৰ জানো ঘৰ গৃহস্থী নাই বামুণীও আকৌ নোকোৱাকৈ গ'লে তাইও চিন্তা ভাৱনা কৰিব নহয় মানে ঘৰলৈ অহা যোৱা সময়খিনি আৰু দ্বাৰকালৈ অহা যোৱা সময়খিনি তুমি অলপ ধৈৰ্য ধৰিবা দেই মই কৃষ্ণ গোসাঁইক আনি দিম বুলিছোঁ আনি দিমেই দিম জয় কৃষ্ণ গোসাঁই এই ভাৰতৰ ভিতৰে গুৰুবা ঘৰলৈ লগলে নকনে দিওঁ পোনে ক'লেও হয় দেখোন বোলে কথাতেই কয় নহয় সুৰ মোৰ যাত্ৰা যায় সৰ্বহিতি তাৰ তই দেখা নাই মই শুভ কামে ভাগি ওলাইছিলোঁ আগত আহি যে এনেকৈ অঠালি পঠালিখন কৰিছে কিহৰ কাৰণে আপুনিহে আকৌ ঘৰ পতাৰ বাব লৈছে প্ৰথমতে মোৰ সখীৰ বিয়াখন পাতি লওক তাৰপিছত আপুনি মোৰ কথা চিন্তা কৰিব তাকেইতো এইফালে প্ৰথমতে আমাৰ মাধৱ গোসাঁই আৰু ৰুক্মিণী আইদেউ যোৰাটো পাতি লওঁ তাৰ পাছত আৰু তাৰ পাছত কেঁচা কল কাটি মই তোৰ দিহা লগাম বাপেকে মোৰ দিহা গুৰুবা কাৰ লগত আইদেউ এই কলো বোলো আমাৰ মাধৱ গোসাঁই আৰু তোমাৰ যোৰাটো পাতি লৈ তাইও কেঁচা কল কাটি দিহা লগাম তাই কি বুলি ক'লে জানে নাই গুৰুবা এই লগাম সখী মদন গুৰুবা এই চা তোৰতো চেহেৰাটো চাই এলা পেচা এজন চালে নহ'ব হ'ব জানো অকণমান চকুত লগা হ'ব লাগিব হৃষ্ট পুষ্ট নদকা এজন হ'ব লাগিব মানে দিহা লগাম বুলিছোঁ যে মই কাৰ লগত জানোনে নাই ভাবিছো স্বয়ং লগতে আৰু আটাক দেখিল বোলে উঠিল গা কেঁতুৰিয়ে বোলে মোকো খা গুৰুবা আপোনাৰ নিচিনা বৃদ্ধই চললৈ যোৱাতকৈ এই মদন মূৰ্তি ঘৰতে ৰখা নহয় মদন এই চা সেই এফালে আছোন চা বামুণীও পুহি হৈছে নহয় লগ এটা পালে ভালেই পাব দেচোন পিছে আইদেউ তুমি আকৌ ভুল নুবুজিবা দেই এইজনীৰ লগত আগতেও এনেকৈ মুখ চুপতি মাৰি থাকো এইজনীৰ লগত মুখ চুপতি মাৰি থাকিলে আমাৰ শুভ কাম ফেলে পৰম হ'ব নহয় তুমি তাৰিলেও তাৰিবা মাৰিলেও মাৰিবা তুমি মোৰ একমাত্ৰ ভৰসাৰ স্থল কল্যাণ কৃষ্ণ হেন স্বামী মিল মই কৃষ্ণ গোসাঁইক আনি দিম বুলিছোঁ আনি দিমেই দিম মই এতিয়া ওলালোঁ আইদেউ জয় কৃষ্ণ বাসুদেৱ জয় কৃষ্ণ বাসুদেৱ হয় মদন
গুৰুবা এফালে আছো উম তই ধেমালি বুজি নাপাবি হে পাওঁ ধেমালি বুজি নাপাওঁ পাওঁ এইটো বয়সত বাৰু মোৰ তাইৰ লগত ভাই ধেমালি বুজি নাপায় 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 দেই বাকো দেই নাপায় নাপায়